অসমৰ এই বানো আচৰিত ধৰণৰ এই দুৰ্যোগত কিছুমানৰ ঘৰ মাটি নাইকিয়া হৈ যায় আকৌ কিছুমানৰ ঘৰ কিন্তু ওখহে হয় বানপীড়িতৰ ঘৰৰ ভেটিও নদীয়ে গিলি পেলায় কিন্তু একাংশ লোকৰ বানৰ পাছত বিঘাই বিঘাই মাটি বাঢ়ি যায় এয়াই হৈছে বাস্তৱ সত্য ধাৰাবাহিক বৃষ্টিপাতে ৰাজ্যৰ চৌদিশে প্লাৱিত কৰাৰ পাছত আজি ৰদ ওলাইছে ফলত নদীৰ জলস্তৰ কিছু কমিছে কিন্তু বিপদত এতিয়াও অৱসান হোৱা নাই শেহতীয়া খবৰ অনুসৰি দিশৰ জলস্তৰ কমিছে কিন্তু দিচাঙৰ বাঢ়নি পানীৰ খুন্দাই মথাউৰি ভাঙিছে নৈপৰীয়াৰ বিপদ নিৰ্ঘাত কৰি ভাঙু ভাঙু হৈ আছে দিছাঙৰ মথাউৰি এইবাৰলৈ ৰক্ষা পৰিল পৰৱৰ্তী বৰষুণতে দিচাঙৰ মথাউৰি খহি পৰাৰো আশংকা প্ৰবল হৈ পৰিছে চৌদিশে পানী বঢ়াৰ সময়ত আকৌ আলো আথানি হৈছে পশুকুলৰ কেৱল বিশ্বনাথতে ৰাইজৰ চকুত পৰিছে দীঘাৰ আহৰিণা তদুপৰি অসমত সৰ্বৰ বিভীষিকা হৈ পৰিছে ভয়াৱহ সকলোৰে এনে বিভীষিকাৰ সময়ত অসমৰ এছাম লোকৰ বাবে কিন্তু এইছোৱা সময়ে হৈছে উপাৰ্জনৰ ছিজন বানপীড়িতই ঘৰ হেৰুওৱাৰ সময়ত পানীৰ দৰে উটি অহা ধনেৰেই তেওঁলোকে আৰ্জিছে সম্পত্তি অসমৰ এই বানো আচৰিত ধৰণৰ এই দুৰ্যোগত কিছুমানৰ ঘৰ মাটি নাইকিয়া হৈ যায় আকৌ কিছুমানৰ ঘৰ কিন্তু ওখহে হয় বানপীড়িতৰ ঘৰৰ ভেটিও নদীয়ে গিলি পেলায় কিন্তু একাংশ লোকৰ বানৰ পাছত বিঘাই বিঘাই মাটি বাঢ়ি যায় এয়াই হৈছে বাস্তৱ সত্য ধাৰাবাহিক বৃষ্টিপাতৰ ৰাজ্যৰ চৌদিশে প্লাৱিত কৰাৰ পাছত আজি ৰদ ওলাইছে ফলত নদীৰ জলস্তৰ কিছু কমিছে কিন্তু বিপদত এতিয়াও অৱসান হোৱা নাই শেহতীয়া খবৰ অনুসৰি দিশৰ জলস্তৰ কমিছে কিন্তু দিচাঙৰ বাঢ়নি পানীৰ খুন্দাই মথাউৰি ভাঙিছে নৈপৰীয়াৰ বিপদ নিৰ্ঘাত কৰি ভাঙু ভাঙু হৈ আছে দিচাঙৰ মথাউৰি এইবাৰলৈ ৰক্ষা পৰিল পৰৱৰ্তী বৰষুণতে দিচাঙৰ মথাউৰি খহি পৰাৰো আশংকা প্ৰবল হৈ পৰিছে চৌদিশে পানী বঢ়াৰ সময়ত আকৌ আলহ আঠানি হৈছে পশুকুলৰ কেৱল বিশ্বনাথতে ৰাইজৰ চকুত পৰিছে দীঘাৰ হৰিণা তদুপৰি অসমত সৰ্বৰ বিভীষিকা হৈ পৰিছে ভয়াৱহ সকলোৰে এনে বিভীষিকাৰ সময়ত অসমৰ এছাম লোকৰ বাবে কিন্তু এইছোৱা সময়ে হৈছে উপাৰ্জনৰ ছিজন বানপীড়িতই ঘৰ হেৰুওৱাৰ সময়ত পানীৰ দৰে উটি অহা ধনেৰেই তেওঁলোকে আৰ্জিছে সম্পত্তি অসমৰ এই বানো আচৰিত ধৰণৰ এই দুৰ্যোগত কিছুমানৰ ঘৰ মাটি নাইকিয়া হৈ যায় আকৌ কিছুমানৰ ঘৰ কিন্তু ওখহে হয় বানপীড়িতৰ ঘৰৰ ভেটিও নদীয়ে গিলি পেলায় কিন্তু একাংশ লোকৰ বানৰ পাছত বিঘাই বিঘাই মাটি বাঢ়ি যায় এয়াই হৈছে বাস্তৱ সত্য ধাৰাবাহিক বৃষ্টিপাতত ৰাজ্যৰ চৌদিশে প্লাৱিত কৰাৰ পাছত আজি ৰদ ওলাইছে ফলত নদীৰ জলস্তৰ কিছু কমিছে কিন্তু বিপদত এতিয়াও অৱসান হোৱা নাই শেহতীয়া খবৰ অনুসৰি দিশৰ জলস্তৰ কমিছে কিন্তু দিছাঙৰ বাঢ়নি পানীৰ খুন্দাই মথাউৰি ভাঙিছে নৈপৰীয়াৰ বিপদ নিৰ্ঘাত কৰি ভাঙু ভাঙো হৈ আছে দিছাঙৰ মথাউৰি এইবাৰলৈ ৰক্ষা পৰিল পৰৱৰ্তী বৰষুণতে দিচাঙৰ মথাউৰি খহি পৰাৰো আশংকা প্ৰবল হৈ পৰিছে চৌদিশে পানী বঢ়াৰ সময়ত আকৌ আলো আঠানি হৈছে পশুকুলৰ কেৱল বিশ্বনাথতে ৰাইজৰ চকুত পৰিছে দীঘাৰ আহৰিণা তদুপৰি অসমত সৰ্বৰ বিভীষিকা হৈ পৰিছে ভয়াৱহ সকলোৰে এনে বিভীষিকাৰ সময়ত অসমৰ এছাম লোকৰ বাবে কিন্তু এইছোৱা সময়ে হৈছে উপাৰ্জনৰ ছিজন বানপীড়িতই ঘৰ হেৰুওৱাৰ সময়ত পানীৰ দৰে উটি অহা ধনেৰেই তেওঁলোকে আৰ্জিছে সম্পত্তি